আৰু গোটেইখিনি ডাটা ইয়াত এনেকৈ ফিল আপ কৰাৰ পিছত ইয়াতে আপোনালোকে লিংক আধাৰত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ কামটো হৈ গ'ল। বন্ধুসকল নমস্কাৰ, বংকিম আছোঁ আপোনালোকৰ লগত। আৰু এতিয়া মই আপোনালোকক দেখুৱাম এইটো ভিডিঅ'ত একদম সম্পূৰ্ণ এটা টিউটৰিয়েল ভিডিঅ' হ'ব, য'ত আপোনালোকে দেখিবলৈ পাব যে পান কাৰ্ড আৰু আধাৰ কাৰ্ড কেনেকৈ লিংক কৰে। বন্ধুসকল ইয়াৰ কাৰণে আপোনালোকে গুগল অ'পেন কৰিব। গুগল অ'পেন কৰাৰ পিছত ইয়াতে লিখিব ই ফিলিং। এয়া মই স্ক্ৰীণত দেখুৱাই আছোঁ আপোনালোকক। ই ফিলিং বুলি লিখি চাৰ্চ কৰিব আৰু চাওক ইয়াতে এনেকুৱা প্ৰথম যিটো লিংক আহিব হোম ইনকাম টেক্স ডিপাৰ্টমেণ্ট, ইয়াতে ক্লিক কৰি দিব। আৰু তাৰপিছত ইয়াতে দেখা পাব 2 নম্বৰ লিংকটো লিংক আধাৰ, আপোনালোকে ইয়াতে ক্লিক কৰি দিব লাগিব। আৰু লিংক আধাৰত ক্লিক কৰাৰ পিছত আপোনালোকৰ আগত এইটো ফৰ্ম আহিব আৰু ইয়াতে আপোনালোকে প্ৰথমতে পান নাম্বাৰটো আপোনালোকে ইয়াত লিখি দিব লাগিব। পান নাম্বাৰটো লিখোঁতে একদমেই ভুল নকৰিব, লাগিলে আৰু এবাৰ ভেৰিফাই কৰিব। তাৰপিছত ইয়াতে 2 নম্বৰ কলমটোত লিখিব লাগিব আপোনালোকে আপোনাৰ আধাৰ কাৰ্ডত যিটো নাম্বাৰ আছে সেইটো। তাৰপিছত ইয়াতে লিখিব লাগিব আধাৰ কাৰ্ডত যিটো আপোনালোকৰ নাম আছে সেই নামটো আপোনালোকে চাই ভালদৰে লিখি ল'ব, যাতে কোনো ধৰণৰ ভুল নহয়। তাৰপিছত ইয়াতে আপোনালোকে দিব লাগিব আপোনালোকৰ মোবাইল নম্বৰটো, আৰু মোবাইল নম্বৰটো ইয়াতে আপোনালোকে টাইপিং কৰি দিব। তাৰপিছত ইয়াতে দুটা আপোনালোকে ঘৰ দেখা পাব। ইয়াতে প্ৰথম যিটো আছে, অকল যদিহে আপোনাৰ আধাৰ কাৰ্ডত অকল আপোনাৰ জন্মৰ চনটো দিয়া আছে, অকল ইয়াৰটো দিয়া আছে, তেনেহ'লে প্ৰথম বাকচটোত ক্লিক কৰিব, আৰু নহ'লে দ্বিতীয়টোত ক্লিক কৰি দিব। আৰু দ্বিতীয়টোত ক্লিক কৰি দিয়াৰ পিছত লিংক আধাৰ বুলি ইয়াতে দেখা পাব, আৰু এইটো লিংক আধাৰত আপোনালোকে ক্লিক কৰি দিব লাগিব। ইয়াৰ পিছত আপোনালোকৰ মোবাইলত এটা মেছেজ আহিব, আৰু মেছেজটোত থাকিব ভেৰিফিকেশ্যন কোড। আৰু ভেৰিফিকেশ্যন কোড এয়া মোৰ মোবাইলত আহি গ'ল মেছেজ, আৰু যি কোডটো মেছেজত আহিছে সেই কোডখিনি আপোনালোকে ইয়াতে বহাই দিব লাগিব। ভেৰিফিকেশ্যন কোডটো ইয়াতে বহাই দিব লাগিব, আৰু ভেৰিফিকেশ্যন কোডটো ইয়াতে ভালদৰে মিলাই বহাই দিব। আৰু বহাই দিয়াৰ পিছত ইয়াতে ভেৰিডেট বুলি লিখা আপোনালোকে দেখা পাইছে, এই ভেৰিডেট লিখাটোত আপোনালোকে ক্লিক কৰি দিব লাগিব। আৰু ক্লিক কৰি দিয়াৰ অলপ সময় পিছতেই আপোনালোকৰ মোবাইলত স্ক্ৰীণত এটা এনেকুৱা ধৰণৰ মেছেজ আহিব, লিংক আধাৰ মেছেজ বুলি। আৰু অৰ্থাৎ আপোনালোকৰ আধাৰ আৰু পান কাৰ্ডৰ যিটো লিংক কৰা যিটো ৰিকুৱেষ্ট সেইটো চেণ্ড হৈ গ'ল, অৰ্থাৎ আপোনালোকৰ কামখিনি হৈ গ'ল।